হাই বন্ধু বান্ধৱীসকল, এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি মই আপোনালোকক অসম গ্ৰামীণ বিকাশ বেংকৰ KYC ফৰ্মখন কেনেকৈ ফিল আপ কৰে তাকে ঢুকাই দিবলৈ চেষ্টা কৰিম। ভিডিঅ'টো সকলোকে চাই থাকিব আৰু লগতে চেনেলটোত যদি নতুন চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ইয়াতে আপোনাৰ নামটো লিখি দিব, ফাৰ্ষ্ট নেমটো ইয়াতে, মিডিল নেম আছে যদি মিডিল নেমটো ইয়াতে, ইয়াতে টাইটেলটো লিখি দিব, ফাদাৰ নেমটো ইয়াতে লিখি দিব, আপোনাৰ ফাদাৰ নেমটো ইয়াতে, টাইটেলটো, মাদাৰ নেমত, মাদাৰ নেমতটো ইয়াতে লিখি দিবা, মাদাৰ নেমত মিডিল নেম আছে যদি মিডিল নেমটো ইয়াতে লিখি দিবা, তাৰপিছত টাইটেলটো ইয়াতে দি দিবা। ইয়াতে আপোনাৰ ডেট অফ বাৰ্থটো দি দিবা, জেণ্ডাৰটো মেল ফিমেলটো ইয়াতে দি দিব, মেৰিটেল ষ্টেটাছটো দি দিব, মেৰিড নে আনমেৰিড সেইটো দি দিব, ইয়াতে চিটিজেনশ্বিপটো দি দিব, ইন ইণ্ডিয়ান নে আদাৰ্ছ নে কি সেইটো দি দিব, ৰেচিডেণ্টেল ষ্টেটাছটো দি দিব, আপুনি ৰেচিডেণ্ট ইণ্ডিভিজুৱেল নে নন ৰেচিডেণ্ট, ইণ্ডিয়ানে হয়নে ফৰেইন নেশ্যনেল হয়নে পাৰ্চন অফ ইণ্ডিয়ান অৰিজিন হয়, যিটো হয় সেইটো দি দিব ইয়াতে, অকুপেশ্যন টাইপটো দি দিব, আপুনি বিজনেছমেন হয়নে পাব্লিক চেক্টৰ হয়নে গভৰ্ণমেণ্ট চেক্টৰ হয়, হাউচ ৱাইফ হয়নে ষ্টুডেণ্ট হয় সেইটো দি দিব, মই যিহেতু ষ্টুডেণ্ট মই ষ্টুডেণ্টটোত ৰাইট চাইন দি দিছোঁ। ইয়াতে আপোনাৰ পাছপৰ্ট চাইজ ফটো একপি লাগিব, এইখিনি ফিল আপ কৰিব নালাগে। ইয়াতে আপোনাৰ আইডেণ্টি প্ৰুফ এখন দিব লাগিব, ইয়াত যদি আপুনি পাছপৰ্ট নাম্বাৰ ডেট এতিয়া এক্সপাইৰি ডেটটো ইয়াতে লিখি দিব লাগিব, আপুনি ভোটাৰ কাৰ্ড দিলে ভোটাৰ কাৰ্ডৰ নাম্বাৰটো ইয়াতে লিখি দিব লাগিব, পান কাৰ্ড দিলে পান কাৰ্ডৰ নাম্বাৰটো ইয়াতে লিখি দিব লাগিব, ড্ৰাইভিং লাইচেঞ্চ দিলে ড্ৰাইভিং লাইচেঞ্চৰ নাম্বাৰটো লিখি দি ইয়াত এক্সপাইৰি ডেটটো লিখি দিব লাগিব, ইয়াত যিকোনো এখন দিলেই হ'ব। ইয়াতে আপোনাৰ এড্ৰেছ প্ৰুফৰ কাৰণে এখন কপি দিব লাগিব, পাছপৰ্ট হওক, ড্ৰাইভিং লাইচেঞ্চ হওক, আধাৰ কাৰ্ড হওক, ভোটাৰ আইডেণ্টি কাৰ্ড হওক, যিকোনো এখন দিব লাগিব। ইয়াতে আপোনাৰ এড্ৰেছটো দি দিব, ভিলেজটো দি দিব, তাৰপাছত পোষ্ট অফিচ, ডি এছ, ডিষ্ট্ৰিক্টটো দি দিব, পিনক'ডটো ইয়াতে দি দিব, দি এইখিনি ফিল আপ কৰি দি এইখিনি ফিল আপ কৰি দিব। ইয়াতো আপোনালোকে ভিলেজ, পোষ্ট অফিচ, ডিষ্ট্ৰিক্ট, পিনক'ড, চিটি, টাউন বা ভিলেজ যি হয় সেইটো ইয়াতে দি দিব। তাৰপিছত ইয়াতে প্ৰেজেণ্টেশ্যন এড্ৰেছ আৰু পাৰ্মানেণ্ট এড্ৰেছ যদি একে হয় ইয়াতে দু দিলে হ'ব, আৰু যদি বেলেগ বেলেগ হয় ইয়াতে আপোনাৰ এড্ৰেছটো লিখি দিব। ইয়াতে আপোনাৰ মোবাইল নাম্বাৰটো দি দিব, ইয়াত ইমেইলটো দিলেও হ'ব নিদিলেও হ'ব, ইমেইলটো মেণ্ডেটৰী নহয়। ইয়াতে আপোনাৰ ৰিলেটেড মানুহ এজনৰ নাম দিব লাগিব, ইয়াতে ফাৰ্ষ্ট নেমটো দিব লাগিব, মিডিল নেম আছে যদি মিডিল নেমটো দিব লাগিব, ইয়াত টাইটেলটো দি দিব লাগিব, ৰিলেটেড ব্যক্তিজনৰ আপুনি পাছপৰ্ট নাম্বাৰ হওক, ভোটাৰ আই ডি কাৰ্ড, পান কাৰ্ড, যিকোনো এখন আইডেণ্টিটি প্ৰুফ দিব লাগিব, যি দে ড্ৰাইভিং লাইচেঞ্চ হওক, আধাৰ কাৰ্ড হওক, যি দে সেইখনৰ ইয়াতে টিক চিন মাৰি ইয়াতে নাম্বাৰটো লিখি দিব লাগিব। ইয়াতে আপুনি KYC ফৰ্মখন যিদিনাখন ছাবমিট কৰে সেইদিনা ডেটটো দি দিব, ইয়াত প্লেচটো দি দিব, আৰু ইয়াতে আপোনাৰ এটা চাইন কৰি দিব। ইয়াতে আপোনাৰ আৰু এবাৰ এড্ৰেছটো খুজিছে, ইয়াত আপুনি দুই লিখি দিলেই হ'ব, ইয়াতে মোবাইল নাম্বাৰটো দি দিব, ইয়াত ইমেইলটো দিলে দিব নিদিলে নাই, তাৰপিছত যিদিনাখন ছাবমিট কৰি সেইদিনা ডেটটো ইয়াতে দি দিব, প্লেচটো দি দিব, আৰু ইয়াতে এটা আপোনাৰ চাইন কৰি